কে আছিল অসুস্থ শিল্পী সাধনাৰ জড়িত লোকসকল কিয় স্বাস্থ্যৰ প্ৰতি সচেতন নহয়? সাধাৰণতে মানুহৰ শিল্পী হৈ থকা গায়ক অভিনেতাসকলে বহু সময়ত পাহৰি পেলাই নিজক যতন ল'বলৈ। নমস্কাৰ, আৰম্ভ কৰিছোঁ প্ৰাগ ডিজিটেলৰ লাইফষ্টাইল। কে বহু লোকৰ জীৱনৰ শিল্পী, গান গাই লাখ লাখ মানুহৰ হৃদয় জয় কৰিছিল আৰু তেওঁৰ জীৱনৰ সমাপ্তিও অতি নাটকীয় আছিল। এতিয়া কে মৃত্যুক লৈ বহু কথা ওলাইছে। এই ক্ষেত্ৰত এইটো নিশ্চিত কৰা হৈছে যে তেওঁ হৃদৰোগতেই মৃত্যু হৈছিল। অৱশ্যে বিভিন্নজনৰ ভাষ্য অনুসৰি তেওঁ ফেটি লিভাৰৰ দ্বাৰাও আক্ৰান্ত আছিল। এই ৰোগৰ ফলত তেওঁ বহুতো সমস্যাতো ভুগিছিল। এই সন্দৰ্ভত ৰুবি চিকিৎসালয়ৰ এজন প্ৰখ্যাত চিকিৎসা বিশেষজ্ঞ ডক্টৰ আশিষ মিত্ৰই কয় যে চৰ্বিযুক্ত যকৃতৰ ৰোগ এতিয়া সচৰাচৰ দেখা গৈছে, বহুলোকে এই ৰোগত আক্ৰান্ত হয়। বহুতো যকৃত পৰীক্ষাই দেখুৱাব যে বহুতো লোক এই ৰোগৰ দ্বাৰা আক্ৰান্ত হৈছে। এই ক্ষেত্ৰত এই ৰোগৰ বিভিন্ন শ্ৰেণীও আছে। ৰোগটো প্ৰথম, দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত বিভক্ত কৰিব পাৰি। গতিকে প্ৰতিজন ব্যক্তিয়ে এই ৰোগৰ বিষয়ে সাৱধান হ'ব লাগিব। কে মৃত্যুৰ লগে লগে এতিয়া পোহৰলৈ আহিছে নানান কথা। গায়কজনৰ স্বাভাৱিক মৃত্যু বুলি এতিয়া পোহৰলৈ আহিছে যদিও বহু লোকে এতিয়াও এই মৃত্যু সহজভাৱে ল'ব পৰা নাই। বিষাসিক্ত হৈ পৰিল চৌপাশৰ পৰিৱেশ, আকুল জনতাৰ কান্দোনৰ ৰোল উঠিল। এনেকৈ মৃত্যু কেনেকৈ সম্ভৱ? সেই প্ৰশ্ন এতিয়া অনুৰাগী খুলি খুলি খাইছে। স্বাধীন হৈ থাকিব বিচৰা শিল্পীসকলে মানুহৰ মাজতে বিলীন হৈ থাকিব বিচাৰে। সকলোৱে এতিয়া ক'ব খোজে যে শিল্পীসকলে তেওঁলোকৰ দেহৰ যতন ল'ব লাগে। এই ক্ষেত্ৰত কে আকস্মিক বিয়োগো মানুহৰ মাজত অনেক প্ৰশ্ন উত্থাপন কৰিছে। যদি কে অলপো যদি নিজৰ কথা ভাবিলে হয়, তেওঁ নিশ্চিতভাৱে মৃত্যুৰ পৰা ৰক্ষা পৰিল হয়। বিকল AC, অতিৰিক্ত জনসমাগম, এই দিশবিলাকৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগিছিল শিল্পীজনে, যিটো তেওঁ নকৰিলে। বহু সময়ত এই শিল্পীসকলে তেওঁলোকৰ অনুৰাগীৰ কথা ভাবি অনিচ্ছা স্বত্বেও গীত বা অনুষ্ঠান পৰিৱেশন কৰিব লগা হয়। এটা সময়ত অমিতাভ বচ্চনো বহুবাৰ চিকিৎসকৰ কাষ চাপিব লগা হৈছিল। সাধাৰণতে দেখা যায় যে গায়ক শিল্পীসকলৰ তুলনাত খেলুৱৈসকলে যথেষ্ট শাৰীৰিক অনুশীলন কৰে, যিটো শিল্পীসকলৰ মাজত অভাৱ দেখা যায়।